খুব মেঘালয় সীমান্তৰ চিৰখেউজ লাম্পিত অসম জাতীয় পৰিষদৰ সভাপতি লৰিন জ্যোতি গগৈ সীমান্তই ৰজাৰ শাসন চলাইছে অসমত অসমৰ মাটিক অসমে আধা আধা লোৱাৰ প্ৰশ্নই নুঠে দীৰ্ঘদিন সীমান্ত সমস্যাই অসমৰ অস্তিত্বক বিপন্ন কৰি তোলা অৱস্থাত অসম মেঘালয় সীমান্তৰ চিৰখেউজ লাম্পিত আজি উপস্থিত হয় অসম জাতীয় পৰিষদৰ সভাপতি লৰিন জ্যোতি গগৈ মেঘালয় আগ্রাসনে সম্প্রতি এক জটিল রূপ ধারণ করা অবস্থাত অপূর্ব প্রাকৃতিক সৌন্দর্যে ভরপুর অসমৰ টাৱাং খ্যাত চিৰখেউজ লাম্পিৰ সীমা সমস্যার বুজ লবলৈ আজি উপস্থিত হয় অসম জাতীয় পৰিষদৰ সভাপতি লৰিন জ্যোতি গগৈ সহ এটি দল উল্লেখ্য যে এই দলটোক সংগ দিয়ে আছুৰ প্রাক্তন নেতা ধনঞ্জয় মেধি প্রবণ কলিতা হৃদয় প্রতিম মহন্ত গুর্খা কল্যাণ সমিতির উপদেষ্টা গোপাল শর্মাকে ধরে বহুকেজন বিশিষ্ট ব্যক্তি আজি চিৰখেউজ লাম্পিৰ সীমা সমস্যার বুজ ললে অসম জাতীয় পরিষদ দলের সভাপতি লৰিন জ্যোতি গগৈ লগতে তেওঁৰ নেতৃত্বত অহা সজাতি দলটোৱে উল্লেখ্য যে সীমা সমস্যা সমাধান আর উন্নয়নের দিকত আগুয়াই নিবলৈ সীমান্তবাসীর সঙ্গে মত বিনিময় করে দলটোৱে বকুর পৰা ধনমণি মেধি রিপোর্ট দি পাবলিক নিউজ আমাৰে মাটি আমাৰ মাটিতে বেদখল কৰিলে তাৰ মাজত আকৌ ফিফটি ফিফটি এটা সময়ত যেতিয়া নেহেৰুৰ দিনত এটা ফৰৱাৰ্ড পলিচি বুলি মাটি দখল কৰে দখল কৰাৰ পিছত যিমান দখল কৰে তাৰ মাজত আধা এভাৰেজ কৰি ভাগ কৰি আধা কৰে সেই ধৰণৰ কাম এটা কৰিব খুজিছে গতিকে এই কথাটো আমি বিৰোধিতা কৰিছোঁ আপোনালোকে পাইছেই চাগে পেপাৰ পত্ৰ পাইছে আজিও সেইকাৰণে চাবলৈ আহিছোঁ আৰু আপোনালোকৰ লগত আছোঁ আমি আপোনালোকৰ লগত আছোঁ আপোনালোকৰ চেণ্টিমেণ্টটো আমি বুজি পাইছোঁ আৰু এইটো আমাৰ নিজৰ মাটি আমাৰ লগত থাকিব লাগিব আমাৰ মাটি আমাৰ ভেটি আৰু আমাৰ মানুহ সকলো সুৰক্ষিত হৈ থাকিব লাগিব এইটো আমাৰ চিন্তা আমাৰ দলৰো এইটোৱেই চিন্তা গতিকে এই বিষয়টোত কেতিয়াও কোনো কম্প্ৰমাইজ নকৰোঁ আৰু সেইকাৰণে আজিও কৈছোঁ 72ত নিৰ্ধাৰণ হোৱা সীমাৰ ওপৰত আধাৰ হিচাপে লৈহে আলোচনা হ'ব আধাৰটো সেইটোহে কিমান বেদখল হ'ল তাৰ ওপৰত আলোচনা হোৱাৰ কোনো যুক্তিযুক্ততা থাকিব নোৱাৰে সীমা এটা আছিল সীমাটোৰ ওপৰত ভিত্তি কৰি আলোচনা হ'ব লাগিব এইটো কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ অধ্যক্ষতাত কাৰণ গৃহ মন্ত্ৰণালয় ইয়াৰ নুডল মিনিষ্ট্ৰী হয় যিহেতু তেওঁলোকে সংসদৰ মজিয়াত সিদ্ধান্ত নোহোৱাকৈ কোনো কাৰণতে ইয়াৰ মাজত আলোচনা কৰি তেওঁলোকে সিদ্ধান্ত ল'ব নোৱাৰে গতিকে আমাৰ স্থিতিটো স্পষ্ট যে আমাৰ পুৰণা যিটো সীমা সীমা যলৈকে আমাৰ সীমা নিৰ্ধাৰণ হৈ আছে তাৰ ওপৰত ভিত্তি কৰি আলোচনা হ'ব আমি সেৱা সমস্যাটোৰ সমাধানটো বিচাৰোঁ এইটো স্পষ্ট যে সীমা সমস্যাটোৰ সমাধান হ'ব লাগে শান্তিপূৰ্ণভাৱে হ'ব লাগে কিন্তু এইটো আমি কেতিয়াও চেক্ৰিফাইচ কৰি আমাৰ মাটি দি নহয় আমি আমাৰ ত্যাগ কৰি কেতিয়াও কোনো কাৰণতে কেতিয়াও এই সমস্যাটোৰ সমাধান বিচৰা নাই আমাৰ স্বাৰ্থ যাতে সুৰক্ষিত হৈ থাকে এইটো কথাই মূল লক্ষ্য আৰু আমি আমাৰ মাটি আমাৰ নিজৰ হাতত থাকিব লাগিব গতিকে আপোনালোকৰ এই